বৰ্তমান আমি আহি আছো এখন ছায়েন্স কলেজ, আপোনালোকে দেখিছে এইটো ছায়েন্স কলেজৰ বাউণ্ডৰী। আজি আমি আহিছোঁ বৰভেটিলৈ বুলি। তো বৰভেটিলৈ যোৱাৰ আগত মই ভাবিলোঁ আপোনালোকক অকণমান ছায়েন্স কলেজখনটো দেখুৱাই দিওঁ। এইটো ছায়েন্স কলেজৰ বাউণ্ডৰী হয়, যথেষ্ট ডাঙৰ হয় ছায়েন্স কলেজখন। মই আপোনালোকক বাউণ্ডৰীৰ পৰা দেখুৱাইছোঁ। এইবোৰ হোষ্টেল আৰু এখন ইয়াত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে এইখন ছায়েন্স কলেজখন। যিহেতু যথেষ্ট ৰ'দ, চ' মই ক'তো ৰখা মেলা নাই, আমি কণ্টিনিউৱাছলি গৈয়ে আছোঁ। ছায়েন্স কলেজৰ হোষ্টেল হয়, এইটো যিহেতু ফ'ৰ লাইনৰ কাম চলি আছে, চ' এইটো ৰাস্তাটো এনেকুৱা। তো দেখিছে এইফালে কৰি পিনে ষ্টুডেণ্টখিনি যায়। আগতে সেই গেট এখন আছিলে, এখন চাওক যোৰহাট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকন'লজি। ইয়াত ইঞ্জিনিয়াৰিঙৰ পাৰ্টো আছে, কম্পিউটাৰৰ পাৰ্টো আছে। তো এইটো আমি ধীরে ধীরে কৰি পিনে পাবহি হৈছে যোৰহাট বাইপাছ। আমি আমাৰ পাইছোহি যিটো যোৰহাটৰ বাইপাছ। তো আমি আমাৰ বাইপাছৰ ওচৰ পাইছোহি। যোৰহাটৰ বাইপাছৰ কাৰণে মই আপোনাক আৰু বস্তু দেখুৱাই লওঁ ৰ'ব। এইটো হৈছে প্ৰিয়া ভৱন। এই ভৱনটোতে সকলো ধৰণৰ অনলাইন এক্সামচ কণ্ডাক্ট কৰা হয়। তো কেতিয়াবা যদি আপোনালোকৰ প্ৰিয়া ভৱন বুলি কয় তেন্তে যোৰহাটৰ বাইপাছৰ কাষৰ ভৱনটো, কাষতে আছে মহালক্ষী মাৰ্বলখন। তো এইখিনিতে আছে সুন্দৰবন নাৰ্চাৰীখন। এইখন এদিন নিশ্চয় ইয়ালৈ আহিম। তো আপোনালোকক মই দেখুৱাম নাৰ্চাৰীৰ ভিতৰৰ পৰা। তো এইটো আমাৰ যোৰহাটৰ বাইপাছ। ফাইনেলি আমি যোৰহাটৰ বাইপাছৰ ওচৰ পালোহি আহি পিনে। তো এয়া আমি গৈ আছো বৰভেটিলৈ বুলি। এইফালে কৰি পিনে ডাইৰেক্ট টাউন যাব পাৰি, আৰু এইফালে বুক গৈ আছে। আমি এইফালে নাই যোৱা, আমি ডাইৰেক্ট বাইপাছৰ ফালেদি গৈ আছো। তো এইটো চাওক আমাৰ বাইপাছটো, এইফালে চাওক, এইফালে ডাইৰেক্ট টাউন যাব পাৰি। এইফালে বুক দৈৰ লংখন আছে আৰু এইটো আমাৰ বাইপাছটো। চ' আমি বাইপাছেদি নেক্সট হয়। তো এইটো নেক্সটৰ বাউণ্ডৰীটো মই যিমান পাওঁ আপোনালোকক এনেদৰে দেখুৱাইছোঁ। তো এয়া চাওক কিমান ধুনীয়া নালাগেনে বাৰু ৰিচাৰ্জ। এয়া চাওক আমাৰ যোৰহাটে চাবলগীয়া অন্যতম বস্তু এইটো। বাহিৰৰ পৰা দেখাতে ইমান সুন্দৰ, ভিতৰত চাগে আৰু সুন্দৰ নহয়নে? সেইটো চাওক, মই অকণমান জুম কৰি দেখুৱাইছোঁ আপোনালোকক। এইটো চাওক, এইটো চাওক, আমি বৰভেটিলৈ সোমোৱাৰ ৰাস্তাটো পাইছোহি। এইটো এটি ৰোড, এটি ৰোডৰ পৰা আমি এতিয়া বৰভেটিলৈ বুলি সোমাবলৈ। এইটো চাওক আমি ৰাইট চাইডে কৰি পিনে সোমাই আহিছোঁ। এইটো বৰভেটি নামঘৰলৈ যোৱা ৰাস্তাটো। আৰু অলপ দেৰি ভটভটিত যোৱাৰ পাছত শাস্ত্ৰ তুলি খাছে নামে হে কল্যাণ, কুকুৰ শৃগালৰ ৰুৱাত মাতো আছে ৰাম নামৰ মালা গাঁথি কণা নিজ গোপাল গোবিন্দ চাওক আমি গৈ আছোঁ। এতিয়া আমি প্ৰথমতে চাকি লগাই ল'ম। এয়া বৰভেটি
এয়া নামঘৰলৈ যোৱা ৰাস্তাটি। এয়া চাওক কি সুন্দৰ পৰিৱেশ। মই আপোনালোকৰ ওচৰত থকা পৰিৱেশ দেখাব চেষ্টা কৰিছো। এইবোৰ চাওক সুন্দৰভাৱে ইয়াত গছ নিৰূপণ কৰা হৈছে। এইটো চাওক ৰাস্তাটো, মই কাৰ্যক্ৰমে আপোনালোকক দেখুৱাবৰ চেষ্টা কৰিছো। তৰা বাট চৰা আমি পাবহি হৈছে। ইয়াত চাওক চাৰিওফালে গছ লগাই থোৱা হৈছে আৰু বৰ সুন্দৰভাৱে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখা হৈছে বৰভেটিজনা। তো আমি একাধিক্ৰমে গৈ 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 আছো। এয়া দেখিছে ৰ'দ কিমান দিছে, এইফালে খালী ভৰি ভৰি একদম আমাৰ ফৰফৰাই গৈছে চাহ কথা ক'বলৈ গ'লে। কিন্তু ভগৱানৰ ঘৰলৈ আহিছোঁ যেতিয়া এইখন কষ্টটো কৰিবই লাগিব নহয় জানো। এয়া আমি বাটচৰা কাষ পাইছোঁহি, আপোনালোকক দেখুৱাইছোঁ কি মনোমোহা দৃশ্য, মই ভালদৰে আপোনালোকক নিশ্চয় দেখুৱাম। তো এয়া বৰভেটিৰ নামঘৰজনা। ইয়াত চাওক মই বাহিৰৰ পৰা এতিয়া দেখুৱাইছোঁ, আমি এতিয়ালৈকে ভিতৰত সোমোৱা নাই। তো এয়া নামঘৰজনা আৰু হোৱা ভেটি, যোনজনা ভেটিৰে আমি চাকি জ্বলামগৈ। তেনে প্ৰথমতে আমি নিমখ দি লওঁগৈ। কিমান ধুনীয়া, দুয়ো কাষে পানী আছে আৰু এনেকে সুন্দৰ এটা মনোমোহা দৃশ্য। কাষেদি চাওক হোৱা পানী আছে আৰু জংঘলো আছে। তো আমি আপোনালোকক আধা আধি বৰভেটি দেখুৱাই দিলো, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ হোৱা নামঘৰজনা। পুনৰ বাহিৰৰ পৰা আপোনাক দেখুৱাইছোঁ, হোৱা হৈছে চাহ খোৱা স্থান। তাত অহা ভকতসকলক চাহ খোৱাব দিয়ে, যিহেতু এতিয়া কৰোণা, চ' এতিয়া চিষ্টেমবোৰ বন্ধ ৰখা হৈছে মই জনাত মানে। তো দলংখনে চলাই যাবলৈ বহুত গৰম আৰু আমাৰ ভৰিত নাই চেণ্ডেল, তো ভৰি ফৰফৰাই গৈছে। সেয়ে মই দলংখনি আপোনালোকক সেই ৰখ পাৰি দেখুৱাইছোঁ আৰু যাব নোৱাৰোঁ। এয়া চাওক বৰভেটি জিৰণি চৰা। এয়া ইয়াতে মানে কাপোৰটো চেঞ্জ কৰিব পাৰে বা জিৰণিও ল'ব পাৰে। তো ফাইনেলি আমি বৰভেটিৰ পৰা ওলাই আহিলোঁ, চাকি বন্তি জ্বলালোঁ। তো আধা আধি আমাৰ হৈ গ'ল। তো আশা কৰিছোঁ আপোনালোকে ভাল পালে আমাৰ ব্লগটো, আমি যিমানখিনি পাৰোঁ দেখুৱাব চেষ্টা কৰিলোঁ। কিন্তু যিহেতু বহুত বেছি গৰম আৰু আপোনাৰ হাত ভৰি মোৰ যথেষ্ট বেছিকৈ ফৰফৰাইছে, বিশেষকৈ ভৰিকেইটা নহয় এনেকুৱা লাগিছে চেলি গ'ল যেন লাগিছে। চ' মুখেৰে মাতিবলৈ নহয় এনাৰ্জি নাইকিয়া লাগিছে। সেয়া চাওক এইখন দলংখন, যিখন দলং আমি সেইখিনি পৰা দেখুৱাইছিলোঁ। দলংখনৰ ওচৰত যাব পৰা এতিয়া সাধ্য নাই, কিয়নো ভৰিত আমাৰ চেণ্ডেল নাই আৰু বহুত বেছি গৰম। চ' মই এনেকৈ কৰি দেখাইছোঁ, ইয়াত চাওক তলত পানী, সেইখিনিতে সৰু চাই আপোনাৰ ষ্টেপ দুটামান আছে, তাতে ৰখি পিনে ফটোও মাৰিব পাৰি। তো সেয়া আমি মেইন গেটখনৰ ওচৰত পাইছোঁ, য'ৰ পৰা আমি এতিয়া কৰিম এক্সিট। তো বাকীখিনি পিছত। ফাইনেলি আমি এডোখৰ পালোহি ভৰি হাত ফৰফৰাই ফৰফৰাই। তো এয়াই আছিলে আজি। চাওক মই ইয়াৰ পৰা উঠি আকৌ এবাৰ আপোনালোকক এনেদৰে কৰি দেখুৱাই দিছোঁ।
এয়াই আছিলে। আশা কৰিছো আপোনালোকে সকলোৱে ভাল পালে আৰু নিশ্চয় আপোনালোকো ইয়ালৈ আহিব, আহি পিনে আপোনালোকে ইয়াৰ প্ৰাকৃতিক যি সৌন্দৰ্য সেয়া নিশ্চয় উপভোগ কৰিব। তো আজিলৈ আমি আমাৰ ব্লগটো ইমানতে সামৰিছো, ধন্যবাদ।